ইতিমধ্যে স্পষ্ট বার্তা আমি প্রেরণ করেছো যে আমার নিজের স্বার্থ আর দলের স্বার্থর ঊর্ধ্বলৈ গৈ আমি অসমৰ ভবিষ্যৎ, দেশৰ ভবিষ্যৎ, গণতন্ত্ৰৰ ভবিষ্যৎ ৰক্ষা কৰিবৰ কাৰণে আমি যুঁজিব খুজিছো। আমাৰ বিৰোধী শিবিৰৰ উমৈহতীয়া পাৰ্টি থাকিব, ওৱান বাই ওৱান ফাইট হ'ব। এইটো ভাৰতবৰ্ষৰ ৰাজনৈতিক এটা সহমত, সেই সহমতৰ প্ৰতি সন্মান ৰাখি জনগণৰ আহ্বান বা দেশৰ গণতন্ত্ৰ সুৰক্ষিত কৰিবৰ কাৰণে আমাৰ যিটো দায়িত্ব, গণতান্ত্ৰিক জাতীয় যিটো দায়িত্ব, সেই দায়িত্ব পালন কৰিবৰ কাৰণে আমি বদ্ধপৰিকৰ। কোনো ষড়যন্ত্ৰ, কোনো ধৰণৰ তিৰ্যক কথা বতৰা, কোনো ধৰণৰ অৰুচিপূৰ্ণ অসংস্কৃতিবান মন্তব্যই আমাৰ চিন্তাক, আমাৰ মূল লক্ষ্যক কেতিয়াও বিচলিত কৰিব নোৱাৰে। ডিব্ৰুগড় সমষ্টিৰ পৰা চৰ্চা লাভ কৰিছে লুইনজ্যোতি গগৈয়ে আপুনি প্ৰাৰ্থিত্বৰ উল্টা খেলি দাবীদাৰ বুলি, কিন্তু ৰাইজে আশা কৰিব পাৰেনে লুইনজ্যোতি গগৈ? চক, আমি প্ৰাৰ্থিত্ব সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত এতিয়াও হোৱা নাই, সেই সম্পৰ্কত আলোচনা বিলোচনা চলি আছে। গতিকে অতি সোনকালে এই সম্পৰ্কত চূড়ান্ত যিটো সিদ্ধান্ত হ'ব আপোনালোক ৰাজহুৱা কৰিম। ইতিমধ্যে স্পষ্ট বাৰ্তা আমি প্ৰেৰণ কৰিছোঁ যে আমাৰ নিজৰ স্বাৰ্থ আৰু দলৰ স্বাৰ্থৰ ঊৰ্ধলৈ গৈ আমি অসমৰ ভৱিষ্যৎ, দেশৰ ভৱিষ্যৎ, গণতন্ত্ৰৰ ভৱিষ্যৎ ৰক্ষা কৰিবৰ কাৰণে আমি যুঁজিব খুজিছোঁ। আমাৰ বিৰোধী শিবিৰৰ উমৈহতীয়া পাৰ্টি থাকিব, ওৱান বাই ওৱান ফাইট হ'ব। এইটো ভাৰতবৰ্ষৰ ৰাজনৈতিক এটা সহমত, সেই সহমতৰ প্ৰতি সন্মান ৰাখি জনগণৰ আহ্বান বা দেশৰ গণতন্ত্ৰ সুৰক্ষিত কৰিবৰ কাৰণে আমাৰ যিটো দায়িত্ব, গণতান্ত্ৰিক জাতীয় যিটো দায়িত্ব, সেই দায়িত্ব পালন কৰিবৰ কাৰণে আমি বদ্ধপৰিকৰ। কোনো ষড়যন্ত্ৰ, কোনো ধৰণৰ তিৰ্যক কথা বতৰা, কোনো ধৰণৰ অৰুচিপূৰ্ণ অসংস্কৃতিবান মন্তব্যই আমাৰ চিন্তাক, আমাৰ মূল লক্ষ্যক কেতিয়াও বিচলিত কৰিব নোৱাৰে। ডিব্ৰুগড় সমষ্টিৰ পৰা চৰ্চা লাভ কৰিছে লুইনজ্যোতি গগৈয়ে আপুনি প্ৰাৰ্থিত্বৰ চক, আমি প্ৰাৰ্থিত্ব সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত এতিয়াও হোৱা নাই, সেই সম্পৰ্কত আলোচনা বিলোচনা চলি আছে। গতিকে অতি সোনকালে এই সম্পৰ্কত চূড়ান্ত যিটো সিদ্ধান্ত হ'ব আপোনালোক ৰাজহুৱা কৰিম। ইতিমধ্যে স্পষ্ট বাৰ্তা আমি প্ৰেৰণ কৰিছোঁ যে আমাৰ নিজৰ স্বাৰ্থ আৰু দলৰ স্বাৰ্থৰ ঊৰ্ধলৈ গৈ আমি অসমৰ ভৱিষ্যৎ, দেশৰ ভৱিষ্যৎ, গণতন্ত্ৰৰ ভৱিষ্যৎ ৰক্ষা কৰিবৰ কাৰণে আমি যুঁজিব খুজিছোঁ। আমাৰ বিৰোধী শিবিৰৰ উমৈহতীয়া পাৰ্টি থাকিব, ওৱান বাই ওৱান ফাইট হ'ব। এইটো ভাৰতবৰ্ষৰ ৰাজনৈতিক এটা সহমত, সেই সহমতৰ প্ৰতি সন্মান ৰাখি জনগণৰ আহ্বান বা দেশৰ গণতন্ত্ৰ সুৰক্ষিত কৰিবৰ কাৰণে আমাৰ যিটো দায়িত্ব, গণতান্ত্ৰিক জাতীয় যিটো দায়িত্ব, সেই দায়িত্ব পালন কৰিবৰ কাৰণে আমি বদ্ধপৰিকৰ। কোনো ষড়যন্ত্ৰ, কোনো ধৰণৰ তিৰ্যক কথা বতৰা, কোনো ধৰণৰ অৰুচিপূৰ্ণ অসংস্কৃতিবান মন্তব্যই আমাৰ চিন্তাক, আমাৰ মূল লক্ষ্যক কেতিয়াও বিচলিত কৰিব নোৱাৰে। ডিব্ৰুগড় সমষ্টিৰ পৰা চৰ্চা লাভ কৰিছে লুইনজ্যোতি গগৈয়ে আপুনি প্ৰাৰ্থিত্বৰ উল্টা খেলি দাবীদাৰ বুলি, কিন্তু ৰাইজে আশা কৰিব পাৰেনে লুইনজ্যোতি গগৈ? চক, আমি প্ৰাৰ্থিত্ব সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত এতিয়াও হোৱা নাই, সেই সম্পৰ্কত আলোচনা বিলোচনা চলি আছে। গতিকে অতি সোনকালে এই সম্পৰ্কত চূড়ান্ত যিটো সিদ্ধান্ত হ'ব আপোনালোক ৰাজহুৱা কৰিম।